বিশাল সাগৰৰ বুকুত বৈ আছো, কাৰোবাৰ বাবে অপেক্ষা কৰি। পাহৰি পেলাইছিলো এই স্বাৰ্থৰে ভৰা জগতখন, বিচাৰি পাইছিলো এগৰাকী সংগী, সেয়াও যেন সপোন আছিল। ভাগৰি পৰিছিলো সাঁতুৰি সাঁতুৰি, আৰু মনে বিচৰা জনক চিঞৰি চিঞৰি মাতিছিলো। বন্ধুত্ববোৰো যেন ফাট মেলি গভীৰ সুৰংগ হৈ গ'ল। অকণ বৰ দিঠক হৈ পৰিল, অকণ বৰ দিঠক হৈ পৰিল। অকলশৰীয়া বুকুতে তিয়া হঠাৎ উঠিল এটা জ্বালা। সপোনবোৰ দিঠক হৈ পৰিল, সকলোবোৰ দিঠক হৈ পৰিল। ভয়ত কঁপি উঠিল মন, তথাপি মোকে মাতে সেয়া। সাগৰৰ গৰ্ভৰ সুৰংগত অকলশৰীয়া মই থাকিলো। অন্ধকাৰ মোৰ সংগী হ'ল, নিস্তব্ধতা সোঁৱৰণী। কোনে জানো ক'ত হেলাই মোৰ হাঁহি সাঁচবোৰ। তথাপি ভিতৰত জ্বলি আছিল এটা নাম, এটা মোৰ। হঠাৎ উদং হৈ গ'ল, শূন্যতাই নাই আহিল। সাৰ পাই দেখি চকু মেলি দেখিলো সকলো বদলি গ'ল। অকলবোৰ দিঠক হৈ পৰিল, সকলোবোৰ দিঠক হৈ পৰিল। অকলশৰীয়া বুকুতে তিয়া হঠাৎ উঠিল এটা জ্বালা। সকলোবোৰ দিঠক হৈ পৰিল, সকলোবোৰ দিঠক হৈ পৰিল। ভয়ত কঁপি উঠিল মন, তথাপি মোকে মাতে সেয়া। এতিয়া মনত বাজে সেই ঢৌ, যি মোক ভাঙি গঢ়িল। সপোনৰ দিঠক হৈ গোটাই একেটা নদী হৈ পৰিল। কাৰোবাৰ হাতৰ আজিও মোৰ বুকুত
আছে আৰু সেই অন্ধকাৰৰ মাজতো এটা পোহৰ জ্বলে সপোনবোৰ দিঠক হৈ পৰিল সপোনবোৰ দিঠক হৈ পৰিল অকলশৰীয়া বুকুতে তিয়া হঠাৎ শিখা জ্বলিল সপোনবোৰ দিঠক হৈ পৰিল সপোনবোৰ দিঠক হৈ পৰিল হার পাই মোৰ তুলিল এইবাৰ সত্যই মোক ধৰিল